Welcome back to my YouTube channel and Facebook page. Shreya. Hi. So, ami etia korasu Guwahati aru etia jam Shreya kloi Guwahati. Ami mane tai kloi park loi jam karon ghorot bore hoye ase. Ei tumi dominar ase. Ar ei pini amar ki scooty. जगन्नाथ रथ जात्रा इनविटेशन दिखे और ब्रह्मपुत्र पाठ नतुन एन बनिया फ्लाईओवर नर्थ गुवाहाटी कानेक्ट कर और इतना ब्रह्मपुत्र विशाल एन सगर दरे और सीखन जो आप चाय शराघाट दलंग प्राकृतिक मनोरम दृश्य तो उपभोग कर आम पियामणि आता नमार पद मैं आम फटो उठिल श्रेय फटो उठिले रील बनाले और मैं फटो उठिल कईमान बैक आई डमिनार 400 न डमिनार 400 सीसी और ये एम आर जेड आर 125 सीसी और इतना जा बोटानिकल गार्डन गई तक लग पा रेलगाड़ी उठिबी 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 यस कले आसा कार कारण तो आम बर्तमान उपस्थित हलुहि बटनिकल गार्डन और इतना टिकेट लग लगे तो टिकेट लगे पीछते आम भर में सोम पारिम लाहे लाहे सोमाइस हे माति से तो ये श्रेया देखिले एन रेलगाड़ी और रेलगाड़ी देखिए उठू उठू कर श्रेयामणि एक्साइटमेंट बेलेग रवि रवि बाबुआ बह डराब ना डर लगे भल लगे कि घूरी से हम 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 हल प्राकृतिक सौंदर्य भरा बोटानिकल गार्डेन भर
শিশুসকলে এনেধৰণে খেলি আছে আৰু আমাৰ শ্রেয়া আৰু এখন স্লাইডাৰ স্লাইডাৰ উঠিছে আৰু এটা সাউণ্ড আহি আছে মেডিটেশ্যনৰ সাউণ্ড ফুল স্পীড ওই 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 লং পেন হ'ব লাগিছিল ভৰিটো লাগি যায় ভাল লাগিছে আহত গছৰ তলত কেনেকুৱা লাগিছে ইয়াত আহি পৰিৱেশটো শান্তিৰ পৰিৱেশ আমাৰ আৰু এখন হেৰিত উঠি হ'ল ঝুলনাত সব মানে কোনখিনি নুঠো কোনখিনি নুঠো লাগি আছে আৰু এতিয়া আকৌ কোনটো এইটো মেইন চকুটো হ'ল ইয়াত কিন্তু ইয়াত বন্ধ হৈ আছে বৰ্তমান আৰু এইখন জুল জুল তো নেক্সট হল ঝুলনা ইয়া ঝুলিয়া মুখ কেনে কইছে হুই লা লা কেন ভাল লাগছে ভাল লাগছে ভাল লাগছে এই যে আলে ৰঙা গৈছে অ' মাই গড পৰিব পেলাব আমাৰ ফটোশ্বুটত ব্যস্ত এয়া কেমেৰা ৱমেন আৰু এইপিনি মডেল শ্ৰী সোণপাহী হাজৰিকা বৰুৱা আৰু ইয়াত ধুনীয়া ধৰণৰ ফুল কি ফুল নেজানো আৰু পোজ দি আছে এনেকৈ আৰু পৰিৱেশটো চৌদিশে মই 360 এংগেলত দেখাই দিছোঁ সুন্দৰ পৰিৱেশ আৰু এইপিনি শ্ৰেয়া ঝুলনাত ঝুলিলে তো টিকেট এইবিলাক হ'ল ট্ৰেইন এইখন ট্ৰেইনত উঠিব নেক্সট বাৰ তো এতিয়া বোলে পেছেঞ্জাৰ ফুল হৈ গ'লগৈ নিনিয়ে শ্ৰেয়ামণি পেছেঞ্জাৰ ফুল হৈ গ'লগৈ বোলে নিনিয়ে পিছত নিব এইখন টিকেট ল টিকেট দেখুৱাবি তে তোক লৈ যাব পিছত কি জানি কিমান সময় ঘূৰাব কোঠা ঘূৰাব চাগে 50 ইতিমধ্যে আমাৰ ৰেলগাড়ীখন আহি আমাৰ প্লেটফৰ্ম নম্বৰ 1ত উপস্থিত হৈছেহি আৰু এয়া পেছেঞ্জাৰ নম্বৰ 1 পেছেঞ্জাৰ নম্বৰ 2 আৰু পেছেঞ্জাৰ নম্বৰ 3 আছে গতিকে তেওঁলোক এতিয়া ট্ৰেইনত যাত্ৰা কৰিব ক'লৈ যাবি বাৰু ট্ৰেইনত বটানিকেল গাৰ্ডেন তো এতিয়া গুৱাহাটীৰ পৰা যাব বটানিকেল গাৰ্ডেন অভিমুখে এয়া আমাৰ ট্ৰেইনখন আহি 2 নম্বৰ প্লেটফৰ্মত লাগি গ'ল পানী জানি দিয়া আছে খাবি গৈ পায়ে ফোন কৰিবি শ্ৰেয়ামণি কলৈ যাবা জক জক ঘৰলে সিদাকে
পেহীয়েক আৰু কোনবাহি গ'ল ট্ৰেইনত যাত্ৰা কৰিবলৈ আৰু আমি এনেধৰণে খোজকাঢ়ি আছোঁ। এয়া বটানিকেল গাৰ্ডেনৰ ভিতৰত, এয়া হৈছে বটানিকেল গাৰ্ডেন। আমাৰ ট্ৰেইনখন যে গৈছিলে প্ৰায় 2 মিনিটমানৰ পিছত এতিয়া ট্ৰেইনখন আহি আমাৰ গন্তব্য স্থান পাইছেহি। সেইখনে হ'ল ট্ৰেইনখন, আহি আছে লাহে লাহে আৰু আমি ৰখা প্ৰায় 10 মিনিটমান হ'ল। সেইটোতো আপোনালোকক ক'লোৱে আৰু এইখনতে আহিছে আমাৰ কি শ্ৰেয়ামণি, প্ৰিয়ামণি আৰু কোনপাই। ঘূৰি লওঁগে দে এয়া শ্ৰেয়ামণি। এতিয়া এইটো ডাঙৰটোত উঠিবলৈ গৈছে, পাৰিবি তই? হে পাৰিম ক, এইটোত পাৰিবি, এইটোত এইটোত পাৰিবি। আৰু যদি কান্দ পাৰিবি? নেপাৰোঁ কৈছে। আপোনালোকে দেখা পাইছে এটা বৰষুণ আহিছে, আমি কি কৰো ভাবি পোৱা নাই, কি ঘূৰিবা নে কি কৰিবা। এইটো হৈছে বনছাই, মানে বনছাইটো জাপানীজ টেকন'লজি। আৰু এই জাপানীজ টেকন'লজিয়ে মানে ডাঙৰ ডাঙৰ যিবিলাক গছ আছে সেইবিলাকক মানে এই আপোনালোকে সৰু আকাৰেৰে তেওঁলোকে মানে এনেধৰণে ৰাখে, এইটোক বনছাই বুলি কোৱা হয়। আৰু গুৱাহাটীত যিসকল আছে, গাঁৱত যিসকল আছে, ঠিক আছে, ঢেকীয়া আছে, সব আছে। আৰু ইয়াত যদি ঢেকীয়া, ইয়াত ঢেকীয়াও আছে, লৈ লওঁ নে নহয়। বিভিন্ন ধৰণৰ প্ৰজাতিৰ মানে আপোনালোকৰ উদ্ভিদ। আৰু এইটো হৈছে এটা মিউজিক ছিষ্টেম, ছাউণ্ড দি থাকে। আৰু পেহায়েক আগে আগে শ্ৰেয়ামণি মানে কি কৰোঁ কি নকৰোঁ, তাই খেলনা ঠাইখিনিৰ পৰা আহিবই বিচৰা নাছিলে। আৰু আপোনালোকক যদি দেখাওঁ এনেকৈ এইফালৰ দৃশ্যটো এনেকুৱা। আৰু আমাৰ আকৌ এইপিনি ফটো উঠাত ব্যস্ত আমাৰ ফটোগ্ৰাফাৰ। আৰু গছ চোবা আহত গছ, এটা ধুনীয়া পৰিৱেশ আপোনালোকে প্ৰত্যক্ষ কৰিবলৈ পাইছে মোৰ চেনেলৰ জৰিয়তে। গতিকে হেজ মেজ মানে এইটো দীঘল হ'ব যেতিয়া, এইটো আমাৰ মানে ভুলভুলীয়া হৈ যাব, এইপিনে সোমাই এইপিনে ওলাই ওলাই ওলাবলৈ মানে অসুবিধা হ'ব। কিন্তু এইটো এতিয়া বনাই আছে, বনাবলৈ হয়তো আৰু এবছৰমান সময় লাগিব। তেওঁলোকে এইটো সাজিবলৈ চেষ্টা কৰিছে আৰু মোৰ মনত পৰিছে এই ভুলভুলীয়াটো দেখি আমাৰ এটা জিটিয়া খেল আছিলে, এইটো ভাই চিটি, সেইটোত ভুলভুলীয়া এটা আছিলে, এনেকৈ হেৰাই যোৱা যায়। অ' এইটোৱে হ'ল ভুলভুলীয়া, ডাঙৰ হ'লে কেনেকুৱা হ'ব ক, পূৰা হেৰাই যাবি। আখন পাত আমাৰ গাঁৱত এতিয়া পোৱা যায় যদিও মানে এতিয়া বিলুপ্ত হোৱাৰ পথত, তথাপি যদি আপোনালোকে বটানিকেল গাৰ্ডেন আহে এইটো এই আখন পাতটো মানে দেখিবলৈ পাব। বটানিকেল গাৰ্ডেন মানে মই আগতেও কৈছোঁ, ইয়াত বিভিন্ন ধৰণৰ আপোনাৰ উদ্ভিদ পাব। ইয়াত স্নেক প্লেণ্ট আছে আৰু এইপিনে যদি চাই এই গছজোপা মই চিনি পোৱা নাই নাম, এইটো স্নেক প্লেণ্টৰ এটা প্ৰজাতি হ'ব। আৰু এইটো ফাউণ্টেইন, এটা ধুনীয়া ফাউণ্টেইন, ফাউণ্টেইনৰ পিনে আমি আগবাঢ়িছোঁ আৰু লাইট লগাই দিছে, এটা ধুনীয়া লাগিছে। খালি পানীত মুচুৰি
এইটো হৈছে ফাউণ্টেইন আৰু ফাউণ্টেইনটো চাই আছো ভাল লাগিছে যে আমাৰ উপভোগ কৰিছে বতাহ দিছে এফালে আমাৰ শ্ৰেয়ামণি উঠিছে ভিউ পইণ্টত উঠিছে শ্ৰেয়ামণি হাই ফুল এনজয় মানে ফুল মজা কৰি আছে কি কৰোঁ কি নকৰোঁ তাই পূৰা উঠিছে এতিয়া ভিউ পইণ্টত ইয়াৰ ওপৰত ধৰিবলৈ নিদিয়ে বেহায়কক সন্ধিয়া হৈ গ'ল আৰু লাইটিংছবোৰ ষ্টাৰ্ট হৈ গ'ল ৰাতিৰ নাজাৰাটো বেলেগ আৰু দিনৰ নাজাৰাটো বেলেগ আমি দুপৰীয়া আহিছিলোঁ যদিও সেইটো নাজাৰাটো এটা বেলেগ ধৰণৰ নাজাৰা আছিলে ধুনীয়া আছিলে এতিয়া ৰাতিৰ লাইটিংছৰো নাজাৰাটো এটা বেলেগ ধুনীয়া লাগিছে গতিকে আমি আহি পেলাই দিনৰ নাজাৰাটো মানে দিনত কেনেকুৱা হয় আৰু ৰাতিৰ নাজাৰা দুয়োটা উপভোগ কৰিছোঁ যদিও আপোনালোকো আহে তেতিয়াহ'লে আবেলিহে আহিব তেতিয়াহ'লে দিনৰ যিটো দৃশ্য আৰু ৰাতিৰ দৃশ্য দুয়োটা উপভোগ কৰিব লাগিব এতিয়া বাহনীটো মানে লাগিছে আমাৰ গাঁৱৰ যে পিৰতি ঘৰৰ পৰা যায় যে হেৰিলে হে বাগুৱালে যায় যে সেই বাহনীৰ মাজে মাজে আমি এনেকৈ দুৰ্গা পূজা চাবলৈ গৈছিলোঁ তো সেই এনেকুৱা আছে বাহনীৰ মাজে মাজে আৰু তলত আছিলে বালি মানে আমি প্ৰথম যেতিয়া পূজা চাবলৈ গৈছিলোঁ আৰু কিন্তু তথাপিও এটা বেলেগ ধৰণৰ ভাল লাগিছে যিহেতু চহৰত থকা মানুহবিলাকে এই এক্সপিৰিয়েঞ্চটো ল'ব নোৱাৰে গতিকে যদি কোনোবা চহৰৰ মানুহে এই মানে চহৰত থাকিও এই গাঁৱৰ মজাটো ল'ব পাৰে আৰু এই বাহনী মানে মই গাঁৱত থাকোঁ যদিও ইয়াত আহি পেলাই মোৰ এটা বিশেষ মানে এই ঠাইখিনি এটা কিবা ভাল লাগিছে আপুনি আমাৰ বহি আছে আৰু এনেকৈ আমি বহি আছো সেউজীয়া হেৰিৰ মাজত দৌৰ দৌৰ চে দৌৰ ভাল লাগিছে যা দৌৰ দৌৰ হেই চেয়া নাযাবি পৰিব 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 বাবু পৰিব শ্ৰেয়ামণি মানে যাবৰ মন নাই বহুত ভাল লাগিছে আকৌ আহিম কাইলৈ আহিম বৰষুণ আহিছে নহয় কি হ'লে হঠাতে কি হ'লে বৰষুণত তিৰি বুলিছে চব কাৰ কাৰণে এই মালটো পৰা তো মানে এনেকুৱা এটা পৰিস্থিতি আহি গ'ল বৰষুণ আহি গ'ল আৰু বৰষুণ দিয়াৰ কাৰণে আমি এই ৰুম এটাতে সোমালোঁ আৰু এতিয়া বৰষুণ মানে বহুত সময় দিলে বহুত ধাৰাসাৰ বৰষুণ দিলে প্ৰায় আমাৰ দুঘণ্টাৰ সময় গুচি গ'ল গতিকে এতিয়া ভাবিছোঁ আৰু ভিডিঅ'টো ইয়াতে সামৰণি মাৰোঁ গতিকে নতুন এটা ভিডিঅ'ত লগ পাম কিন্তু টাটা বাই বাই